Hello students, today I am going to teach you our lesson number 2. Okay, see page number 20. Okay, a long name. Long ago in the state of Mizoram, people had really long names. They believed that long names brought them great fortune. It was a custom in the family to keep a long name for at least one of the children. In one family, there were two brothers, one named Semu and the other named Talabini, Bendo, Toko, Miki, Sambu, Sima, Simena, Kitkit, Kuki, Miji, Piji, Hala. বহুদিন আগৰ কথা মিজোৰামত মানুহবিলাকে বহুত দীঘল নাম ৰাখিছিল কাৰণ তেওঁলোকে বিশ্বাস কৰিছিল যে যদি দীঘল নাম এটা ৰখা হয় তেওঁলোকৰ ভৱিষ্যতটো বহুত উজ্জ্বল হয় তো মানুহে কি কৰিছিলে দীঘল দীঘল নাম ৰাখিছিলে ফেমিলিৰ এজনৰ হলেও দীঘলকৈ নাম এটা ৰাখিছিলে এটা ফেমিলিৰ দুজন ভাই ককাই আছিলে তাৰে এজনৰ নাম চিমু আৰু আনজনৰ নাম আছিলে কি তালাবিনি বেন্দতকো মিকি চেম্বু सीमा सीमेना कितकित कुकी मिजी पीजी हला ओके वन डे बोथ द ब्रदर्स वेर प्लेइंग नियर द वेल इन देयर गार्डन सडनली सीमू फेल इनटू द वेल सीइंग दिस तालाबिनी बेंदु टोको मिकी सेम्बु सीमा सीमेना कितकित कुकी मिजी पीजी हला रन टू हिज मदर शाउटिंग मदर सीमू हैज फॉलन इनटू द वेल वेल प्लीज डू समथिंग তো কি হ'ল এদিন দুয়োজনে খেলি আছিলে সিহঁতৰ কুঁৱাটোৰ ওচৰত খেলি আছিলে বাগিচাৰ কুঁৱাটোৰ ওচৰত খেলি থাকোঁতে চিমু নামৰ ভায়েটো কুঁৱাত পৰি গ'ল আৰু যিটো দীঘল নামৰ ভায়েক সি দৌৰি মাকৰ ওচৰলৈ আহিলে আহি পেলাই ক'লে যে চিমু কুঁৱাটোত পৰি গ'ল হোৱাট চিমু হেজ ফলেন ইন টু দ্য ৱেল ক্ৰাইড দ্য মাডাৰ লেট me call your father to help she ran to her husband shouting oh dear Simu has fallen into the well please do something তাৰ পিছত কি হ'ল মাকে দৌৰি কৈ দেউতাকক মাতিলে দেউতাকক মাতি ক'লে যে চিমু কুঁৱাত পৰিলে হোৱাট চিমু হেজ ফলেন ইন টু দ্য ৱেল ক্ৰাইড দ্য হাজবেণ্ড লেট মি টেল দ্য গাৰ্ডেনাৰ হি ৰেন টু দ্য গাৰ্ডেনাৰ শাউটিং ফৰ হেল্প আৰু তেওঁ দৌৰি গৈ পেলাই গাৰ্ডেনাৰক ক'লে সহায়ৰ কাৰণে ক'লে Oh God, Simu has fallen into the well, cried the gardener. He quickly fetched a ladder and got down into the well. He lifted Simu in his arms and climbed out the well. Simu's parents were happy. তাৰ পিছত গাৰ্ডেনাৰে কি কৰিলে এটা জখলা আনিলে আনি পেলাই চিমু নামৰ ভায়েকজনক বচাই আনিলে আৰু সিহঁতৰ পেৰেণ্টছ বহুত হেপ্পী হ'ল নেক্সট বাট A few days later, two brothers were playing near the well again. This time, Talabini, Vendo, Toko, Miki, Sembu, Sima, Sime, Nat, Kit Kit, Kuji, Miji, Piji, Hala fell into the well. কিন্তু কেইদিনমান পিছত দুই ভাই ককাই আকৌ সেই একেটা জেগাতে খেলিব লৈছিলে কুঁৱাটোৰ ওচৰত আৰু সেইদিনাখন তালাবিনি বিন্দু টুকু মিকি চেম্বু চিমা চিমেনা কিট কিট কুজি মিজি পিজি হালা হালাই কুঁৱাত পৰি গ'ল চিমু ৰেন টু হিজ মাডাৰ শ্বাউটিং মাডাৰ তালাবিনি বেন্দু টুকু মিকি চেম্বু চিমা চিমেনা কিট কিট মুজ খুজি মিজি পিজি হালা ৱাজ ফলেন ইন টু দ্য ৱেল তাৰপিছত চেমুই মাকৰ ওচৰলৈ দৌৰিলে আৰু মাকক ক'লে যে হেৰিয়ে নামটো ক'লে আৰু কৈ পেলাই এই কুঁৱাত পৰিলে বুলি তাৰপিছত মাকে ক'লে হোৱাট ক্ৰাইড দ্য মাডাৰ মাকে কান্দি কান্দি ক'লে তালাবিনি বেন্দু টোকো মিকি চেম্বু চিমা চিমেনা কিট কিট কুকি মিজি পিজি হালা হেজ ফলেন ইন টু দ্য ৱেল লেট মি কল ইয়ৰ ফাডাৰ চি ৰেন টু হাৰ হাজবেণ্ড শ্বাউটিং অ' ডিয়াৰ তালাবিনি বেন্দু টোকো মিকি চেম্বু চিমা চিমেনা কিট কিট কুকি মিজি পিজি হালা হেজ ফলেন ইন টু দ্য ৱেল
তাৰ পিছতে আকৌ হাজবেণ্ডৰ ওচৰত গৈ পেলাই আকৌ সেই দীঘল নামটো আকৌ এবাৰ মাতিলে। মাতি পেলাই হাজবেণ্ডক ক'লে যে ইকুৱাত পৰিলে। তাৰপিছত কি হ'ল, হোৱাত তালা বিনি টুকু মিকি চিম্বু চিমা কিট কিট কুকি মিজি পিজি হালা হেজ ফলে নিড টু দ্য ওয়েল ক্রাই দ্য ফাদার লেট মি কল দ্য গার্ডেনার। ও গড, তালা বিনি বেন্দু টুকু মিকি চেম্বু সিমা সিমেনা কিট কিট কুজি মিজি পিজি হালা হেজ ফলেন ইন টু দ্য ওয়েল ক্রাই দ্য গার্ডেনার এন্ড রান টু ফেচ এ লেডার। আৰু এনেকৈ কুঁৱাত পৰা বুলি কওঁতে হাজবেণ্ডে কুঁৱাত পৰি যোৱা ল'ৰাজনৰ বাপেকে আকৌ গাৰ্ডেনাৰক মাতিলে। মাতি পেলাই গাৰ্ডেনাৰে জখলালৈ আহিলে তুলিবৰ কাৰণে, কুঁৱাৰ পৰা তুলিবৰ কাৰণে। ইন দ্য মিন টাইম এ ভিলেজাৰ হু ৱাজ পাছিং বাই হাৰ্ড দ্য সাউণ্ডছ অফ দ্য ড্ৰোনিং বয়। হি ড্ৰপড ওৱান ইন অফ এ ক্লথ হুইচ হি ৱাজ কেৰিং ইন টু দ্য ৱেল এণ্ড পুল দ্য বয় আউট। এজ দ্য ভিলেজাৰ লেড দ্য চাইল্ড অন দ্য গ্ৰাছ সেমু হিজ মাদাৰ হিজ ফাদাৰ এণ্ড দ্য গাৰ্ডেনাৰ ৰিচ দেয়াৰ উইথ এ লেডাৰ। দে থেংকড দ্য ভিলেজাৰ ফৰ চেভিং দ্য বয়। এভৰি ওৱান চেড দেট দ্য ডিলে হেপেণ্ডেড বিকজ অফ দ্য বয়জ লং নেম। ফ্ৰম দেট ডে দ্য পিপল অফ দ্য ভিলেজ বিগান টু গিভ দেয়াৰ চিলড্ৰেন শ্বৰ্টাৰ নেমছ। আৰু তেওঁলোকে নামটো কৈ কৈ আহি পায় মানে বেলেগ গাঁৱৰ এজন বেলেগ মানুহে আহি কুঁৱাত পৰি থকা ল'ৰাটো বচালে। বচাই পেলাই বচোৱাৰ পিছতহে তেওঁলোকে আহি পালে। আহি পোৱাৰ সেইটো ঘটনাৰ পিছৰে পৰা মিজোৰামৰ মানুহবিলাকে কেতিয়াও দীঘল নাম নাৰাখে। কাৰণ দীঘল নামটোৰ কাৰণে তেওঁলোক আহি পোৱাত পলম হ'ল যিহেতু, সেইকাৰণে বৰ্তমান সময়ত তেওঁলোকৰ নামবিলাক সৰু সৰুকৈ ৰাখে। Okay children, I think you understand it better. Okay, read at home. Thank you.